প্রথমতে মই সকলোকে হ্যাপি জন্মাষ্টমী শুভেচ্ছা জ্ঞাপন কৰিছো। লগতে বন্ধু সকল, যেহেতু আমাৰ অসমৰ এজন মন্ত্রী বৰ্তমান হেৰাই আছে, সেইজন মন্ত্রী হৈছে শক্তিমন্ত্রী। শক্তিমন্ত্রী এটা বৰ্তমান সময়ত হেৰাই আছে, গায়েব হৈ আছে। তেওঁ ক'ত আছে, কি কৰিছে এটা বৰ্তমান সময়ত কোনো গম নাপায়। তেওঁ ইমান ডাঙৰ ডাঙৰ লেকচাৰ দি এটা বৰ্তমান সময়ত তেওঁ গায়েব হৈ আছে। বন্ধুসকল, যিহেতু আগষ্ট মাহৰ এইটো 3rd week হয়, অৰ্থাৎ কাইলৈ হৈছে লাষ্ট ডেট আগষ্ট মাহটো এদায় হ'বলৈ। আৰু তেওঁ কি কৈছিলে হয়তো আপোনালোকে সকলোবোৰ কথা গমেই পায়। তথাপিও বন্ধুসকল, যিহেতু অহাকাইলৈ লাষ্ট ডেট আৰু অহাকাইলৈ ভিতৰত প্ৰায় সম্ভাৱনা আছে নেকি, 99.9% সম্ভাৱনা আছে নেকি ৰিজাল্ট দিয়া, যিহেতু সকলোবোৰ এনেকুৱা ধৰণৰ হৈ আছে, চৰ্চা হৈ আছে। বন্ধুসকল, এইটোৰ ভিতৰত মই কমপ্লিটলি জনাব চেষ্টা কৰিম। লগতে আৰু বন্ধুসকল, যিহেতু অসম পুলিচৰ আজি এটা আপডেট আহিছে, 2nd phase এডমিট কাৰ্ড সম্পৰ্কত যিহেতু আপডেট আহিছে, সকলো মই এইটোৰ ভিতৰত জনাব চেষ্টা কৰিম। যদি আপুনি কোন প্ৰথম পাৰে কাৰণে যেতিয়া ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনত প্ৰেছ কৰিব নাপাৰিব, যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোকে সকলোকে আগত পাব যায় কি নহয়। আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ। চব বন্ধুসকল, পোনপ্ৰথমতে মই অসম পুলিচৰ 2nd phase এডমিট কাৰ্ডৰ কথা কৈছোঁ। যিহেতু বন্ধুসকল, এইটোৰ ভিতৰত মই দুটা আপডেট দিম। প্ৰথমটো আপডেট হৈছে অসম পুলিচৰ আপডেট, আৰু ছেকেণ্ডটো হৈছে APDCL ৰিজাল্ট সম্পৰ্কত। হয়তো ৰিজাল্টৰ সম্পৰ্কত বহুতেই গমেই পাইছে কি হ'বলৈ গৈ আছে বৰ্তমান সময়ৰ ৰিজাল্ট কেছটো। আৰু বন্ধুসকল, যিহেতু অসম পুলিচ আজি যিহেতু 2nd phase এখন নটিচ আহিছে, সেই নটিচখন আপোনালোকে SLPত গৈ মানে তাত গৈ হ'লেও চাব পাৰে। যিহেতু 2nd phase হৈ কেতিয়াৰ পৰা ৰানিং হ'ব তাত সকলোবোৰ কথা উল্লেখ আছে। 13 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব। যদি কোনোবাই প্ৰেক্টিছ কৰা নাই, এতিয়াৰ পৰা প্ৰেক্টিছ আৰম্ভ কৰি দিয়ক, আৰু 13 ছেপ্টেম্বৰৰ পৰা 2nd phase ৰানিং হ'ব, আৰম্ভ হ'ব। যি কি নহওক বন্ধুসকল, এতিয়া মই APDCLৰ কথা কৈছোঁ। যিহেতু অহাকাইলৈ লাষ্ট দিন হৈছে, আগষ্ট মাহৰ লাষ্ট ডেট হয়, যদি আগষ্ট মাহৰ ভিতৰতে যদি ৰিজাল্ট দিব নোৱাৰে, তেওঁ কিয় সংবাদ মেল পাতি ইমান ডাঙৰ ডাঙৰ ভাষণ দিছিলে, কিয় অসমৰ ৰাইজৰ আগত তেওঁ মিছা প্ৰতিশ্ৰুতি দিছিলে, কিয় অসমৰ নিবনুৱাৰ আগত তেওঁ ভুৱা কথা কৈছিলে, তেওঁ যি কৈছিলে, তেওঁ সেই সংবাদ মেলত যি কৈছিলে, সেই সংবাদ মেলৰ সকলোবোৰ কথা মোৰ বা মোৰ দৰে যিসকল ইউটিউবাৰ আছে সকলোবোৰে সেইখিনি কথাকে কৈছে। কিন্তু এতিয়া বৰ্তমান সময়ত তেওঁ এতিয়া গায়েব হৈ আছে, আৰু যিহেতু তেওঁ প্ৰতিশ্ৰুতি দি পিনি এতিয়া বৰ্তমান সময়ত তেওঁ নাপাতা হৈ আছে। যদি ৰিজাল্টটো যদি একো হোৱাই নাই, APDCLৰ অফিচ কাম ফিল্ড এচিষ্টেণ্টৰ সহায়কৰ যদি ৰিজাল্ট একো কামেই আগবঢ়া নাই, তেওঁ কিয় ক'ব লাগে আগষ্ট মাহৰ 3rd week ভিতৰত দিম বুলি কিয় এনেকুৱা ধৰণৰ মন্তব্য দিব লাগে। বন্ধুসকল, আপোনালোকে সকলোৱে কমেণ্ট কৰিব নাপাহৰিব যে আচলতে ভুল কাৰ গাত, আমাৰ গাত নে নে সেই তেখেতৰ গাত। যদি তেখেতে যদি একো এটা কামেই যদি আগবঢ়া নাই, কি কিয় ক'ব লাগে, এইষাৰ কথাটো মই কোৱা নাই। এইষাৰ কথা খুদ শক্তিমন্ত্ৰী বিমল বৰাদেৱে কৈছিলে যে আগষ্ট মাহৰ 3rd week ভিতৰত দিম, কিন্তু অহাকাইলৈ লাষ্ট ডেট, আৰু সকলোৱে কমেণ্ট কৰিব নাপাহৰিব। আৰু আগষ্ট মাহটো আপোনালোকে ভুলতো আশা নকৰিব, এটা কথা মনত ৰাখি থওক। যিসকল এনেকুৱা ধৰণৰ বহুতো মন্ত্ৰী আছে, সেই মন্ত্ৰীসকলে অকল কেৱল মিছা ভুৱা প্ৰতিশ্ৰুতি দি থাকে, কোনো ধৰণৰ ৰিজাল্ট তেওঁলোকে মুখেৰে যি কয় হাতে কামে, কিন্তু সেইটো টোটেলি নহয়। অৰ্থাৎ অহাকাইলৈ যে ৰিজাল্ট দিব আপোনালোকে একদম বিশ্বাস নকৰিব, কেতিয়াও অহাকাইলৈ ৰিজাল্ট দিয়াটো সম্ভৱ নহয়। আৰু আমাৰ শক্তি কি কয় এইটো বিমল বৰাদেৱক আমি সকলোৱে প্ৰত্যাখ্যান কৰিব লাগে। আজিলৈ ইমানে, ধন্যবাদ, জয় অসম।